গুৰিৰ শিলখাখুত পুৱাৰে পৰাই আৰম্ভ হৈছে অভিযান 400 ঘৰ মানুহক খালী কৰিবলৈ বদ্ধপৰিকৰ হৈছে জিএমডিএ আৰু মাৰাথন গতিত অভিযান চলিছে জিএমডিএৰ তৰফৰ পৰা মহানগৰীৰ শিলখাখুত তাৰ পাছতে এক অভাৱনীয় পৰিবেশে বিৰাজ কৰিছে সমগ্ৰ শিলখাকু অঞ্চলত কন্দাকটা চিঞৰ বাখৰ হুলস্থুল দেখিবলৈ পোৱা গৈছে 30 খনতকৈও অধিক বুলডোজাৰে চলাইছে উচ্ছেদ অভিযান এই মুহূৰ্তৰ এটা ডাঙৰ আৰু গুৰুত্বপূৰ্ণ খবৰ মহানগৰীৰ শিলখাখুত জিএমডিএৰ উচ্ছেদ অভিযান চলি আছে আজি উচ্ছেদ অভিযানৰ দ্বিতীয়টো দিন 3 দিন এই উচ্ছেদ অভিযান চলিব আৰু 400 ঘৰ লোকক খালী কৰা হ'ব শিলখাকুৰ পৰা চাৰিশটা বাসগৃহ উচ্ছেদ কৰাৰ বাবে প্ৰশাসনে চলাইছে এই উচ্ছেদ অভিযান জিএমডিএ তৰফৰ পৰা উচ্ছেদস্থলীত মোতায়েন কৰা হৈছে সহস্ৰাধিক আৰক্ষী জোৱান কাৰণ যিকোনো সময়ত যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে ইতিমধ্যে 30 খনতকৈ অধিক বুলডোজাৰ সাজু হৈছে উচ্ছেদ অভিযান চলাবলৈ শিলখাকুত এই উচ্ছেদ অভিযান চলাইছে কালি আমি আপোনালোকক দৃশ্য দেখুৱাইছিলোঁ কিদৰে 3 কোটি টকীয়া 4 কোটি টকীয়া অট্টালিকা ভাঙি পেলোৱা হৈছিল প্ৰশাসনৰ দ্বাৰা কিদৰে কান্দুনৰ ৰোল উঠিছিল শিলখাকুৰ উচ্ছেদস্থলীত আৰু এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল আজিও দ্বিতীয় দিনা সেই উচ্ছেদ অভিযান অব্যাহত আছে আৰু আমি এই দৃশ্য দেখুৱাইছোঁ আপোনালোকক কিদৰে এফালৰ পৰা সকলো ভাঙি পেলোৱা হৈছে প্ৰশাসনৰ বুলডোজাৰৰ দ্বাৰা আৰু আজি উচ্ছেদস্থলীত আমাৰ সাংবাদিক বিকাশ দাস উপস্থিত আছে আমি পোনে পোনে বিকাশৰ ওচৰলৈ যাম বিকাশ কি পৰিৱেশে বিৰাজ কৰিছে আজি উচ্ছেদৰ দ্বিতীয় দিন হয় চাওক যিহেতু 3 দিন ধৰি ইয়াত বিলত যি শিলখাকু বিল আছে তাত উদ্ধাৰ যি উচ্ছেদ অভিযান আৰু সেই উচ্ছেদ অভিযান চলিব আৰু এই উচ্ছেদ অভিযানক লৈ এতিয়া দেখিব পোৱা গৈছে আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনে একেই পৰিৱেশ আৰু একেই পৰিৱেশে বিৰাজ কৰিছে এই সমগ্ৰ অঞ্চলটো প্ৰায় কালি দিনটোত মই কৈছিলোঁ যে 400 ঘৰ প্ৰায় সৰু ডাঙৰ 400 ঘৰত উচ্ছেদ অভিযান চলোৱা হৈছিলে কিন্তু সমান্তৰালকৈ আজিৰ দিনটোতো এই উচ্ছেদ অভিযান চলোৱা হ'ব আৰু আজিও প্ৰায় এনেধৰণে ঘৰসমূহ বা এনেধৰণৰ মন্দিৰ মছজিদ যি পায় 100 মিটাৰ দৈৰ্ঘ্যৰ যি বিৰাসাৰ্ধৰ তেওঁলোকে লৈ লৈছে আৰু সেই দৈৰ্ঘ্যৰ যিসমূহ থাকে সেই সকলোবোৰ চাৰখাৰ হৈ যাব বা সেইসমূহ উচ্ছেদ চলোৱা হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ চলিব ইতিমধ্যে সাজু হৈছে প্ৰায় পুৱাৰ ভাগৰ পৰা দেখিব পোৱা গৈছে এনেধৰণে সাজু হৈছে আৰু খন্তেক সময়ৰ পিছতে ইয়াত উচ্ছেদ অভিযান চলিব আজিৰ দিনটোৰ উচ্ছেদ অভিযান যিহেতু 3 দিন ধৰি এই উচ্ছেদ অভিযান চলিব উচ্ছেদ অভিযানটোৰ যি শিলখাকু বিল আছে সেই শিলখাকু বিলৰ যি পাৰসমূহ আছে দীৰ্ঘ সেইসমূহত উচ্ছেদ অভিযান চলি আছে আৰু আজিৰ দিনটোতো প্ৰায় 400তকৈ অধিক ঘৰৰ যি বুলডোজাৰ চলিব পাৰে আৰু এই মই সমগ্ৰ পৰিৱেশটো মোৰ সহযোগী অমৰ আছে অমৰে দেখুৱাব এনেধৰণে এতিয়া আৰক্ষী প্ৰশাসনক মোতায়েন কৰা হৈছে প্ৰায় 1000তকৈও অধিক আৰক্ষী প্ৰশাসন মোতায়েন কৰা হৈছে এনেধৰণে যিসমূহ আৰু এইসমূহ দেখুৱাব বিচাৰিছে এনেধৰণে যিসমূহ তেওঁলোকে চিন তেওঁলোকে বাঁহৰ খুটি পুতি এনেধৰণে চিন দি আছে আৰু এইখিনিলৈকে যি বিলৰ পৰা এই স্থানলৈকে তেওঁলোকৰ উচ্ছেদ অভিযান চলিব আৰু এই যি যি এটা মন্দিৰ এটাও আছে আৰু সেই মন্দিৰতো উচ্ছেদ অভিযান চলিব বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু এনেধৰণে পৰিৱেশ আৰু এই পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু শিল যি শিলখাকু বিল আছে আৰু সেই শিলখাকু বিলতে এনেধৰণে উচ্ছেদ অভিযান চলি আছে আৰু এই উচ্ছেদ অভিযানৰ পৰিৱেশটো দেখুৱাইছোঁ 3 দিন ধৰি যি উচ্ছেদ অভিযান চলিব আৰু নিজৰ ঘৰখন হেৰুওৱাৰ বেদনা আৰু সেইসকল দেখিব পোৱা গৈছে আৰু এনেধৰণে যি উচ্ছেদ অভিযান আছে আৰু সেই উচ্ছেদ অভিযান চলি আছে আৰু সেই উচ্ছেদ অভিযানৰ সমান্তৰাল পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এনেধৰণে যিসমূহ খুঁটি আছে সেই খুঁটিসমূহ এনেধৰণে মাৰিছে আৰু তেওঁলোকে এইখিনি স্থানলৈকে যি বিল আছে সেই বিলৰ পৰা এইখন স্থান 100 মিটাৰ দৈৰ্ঘ্যৰ যি এইখন স্থান এইখন স্থানলৈকে যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান চলোৱা হ'ব ইয়াৰ পৰা এইখিনি যিখিনি এলেকা আছে সেই এলেকাখিনিত উচ্ছেদ অভিযান চলাব এতিয়া ইয়াতে যিসকল গাঁৱৰ যিসকল ইয়াৰে লোক আছে সেই লোকসকলো ইয়াত আহি উপস্থিত হৈছেহি আৰু এনেধৰণে যিসমূহ জে চি পি আছে যিসমূহ বুলডোজাৰ আছে সেই বুলডোজাৰসমূহ এনেধৰণে সাজু কৰা হৈছে আৰু দুটা ভাগত বিভক্ত হৈছে আৰু এটা পাৰে আৰু সিটো পাৰে এনেধৰণে মই বিলখনৰ এনেধৰণে দুটা ভাগত বিভক্ত হৈ তেওঁলোকে যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান চলাইছে আৰু এটা বিশাল উচ্ছেদ অভিযান বুলি ক'ব পাৰি যিহেতু বৃহৎ উচ্ছেদ অভিযান যিহেতু 3 দিন ধৰি এই উচ্ছেদ অভিযান চলিব কালি দিনটোৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ আৰু আজিও সেই একে পৰিৱেশ আজিও সেই উচ্ছেদ অভিযান চলোৱা হ'ব আৰু এনেধৰণে এতিয়া সাজু হৈছে উচ্ছেদ অভিযান চলাবৰ বাবে আমি এই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এই যি এইটো এটা যি এটা মন্দিৰ আছে সেই মন্দিৰতো উচ্ছেদ অভিযান চলিব আৰু ইতিমধ্যে যি উচ্ছেদ অভিযান চলিব বুলি ইতিমধ্যে জানিব পৰা গৈছে এনেধৰণে যি পৰিৱেশ আৰু এই পৰিৱেশটো দেখুৱাইছে এতিয়া এই সকলো বুলডোজাৰ যি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বুলডোজাৰ ইতিমধ্যে আৰম্ভ হৈছে আজিৰ দিনটোৰ বাবে আৰু আজিৰ দিনটোত এনেধৰণে প্ৰায় 400তকৈ অধিক ঘৰত উচ্ছেদ অভিযান চলিব পাৰে কিয়নো কালি দিনটোতো সৰু ডাঙৰ ঘৰ মিলাই 400 উচ্ছেদ অভিযান চলাইছিলে আৰু আজিৰ দিনটোত কিমান চলে ইতিমধ্যে আজি আৰম্ভ কৰিছেহে উচ্ছেদ অভিযান আৰু কালি 3 কোটি টকাতকৈ প্ৰায় 3 কোটি টকাৰ ব্যয় সপক্ষে কিমান কৰা 3 মাহ অট্টালিকাৰে উচ্ছেদ চলাইছিলে বিভিন্ন ঘৰত চলাইছিলে কালিৰ দিনটোতো এটা হুলস্থুলীয়া পৰিৱেশ কৰিছিলে এই সমগ্ৰ অঞ্চলটোত আৰু আজিও
এই সমগ্র অঞ্চলটোত যেটো উচ্ছেদ অভিযান চলিব এই উচ্ছেদ অভিযান চলার পিছত যেহেতু নিজৰ ঘৰখন হেৰুৱাৰ নিজে বনোৱা এটা ঘৰ অতি কষ্টৰে যেহেতু কষ্ট কৰি বনোৱা ঘৰটো যেতিয়া ভাঙি যায় তেতিয়া সেই সময়খিনি তেওঁলোকৰ মৰ্মাহত হয় বা সেই সময়খিনি তেওঁলোকৰ বেদনা ভুগে আৰু সেই বেদনাৰ চকুত তেওঁলোকৰ প্ৰতিফলিত হয় আৰু এতিয়া বিভিন্ন স্থানৰ এই অঞ্চলৰ লোকসকল আছে সেই লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আমি এনেধৰণে পৰিৱেশটো দেখুৱাই আছে মোৰ সহযোগী অমৰে আছে আমি কথা পাতিবলৈ যদি সম্ভৱ হয় ইয়াৰে কিছু লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই মন্দিৰটো আমি যদি সম্ভৱ হয় আমি মন্দিৰটো দেখুৱাবলৈ মোৰ সহযোগী অমৰে মন্দিৰটো দেখুৱাব আৰু মন্দিৰটোতো আজি উচ্ছেদ অভিযান চলিব আৰু যিহেতু এই বুলডোজাৰো ইতিমধ্যে আনি থকা হৈছে আৰু এনেধৰণে পৰিৱেশটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াতে শ শ যি মহিলাসকলকে ধৰি তেওঁলোকৰ নিজৰ ঘৰখন ভাঙাৰ চাবৰ বাবে ইয়াত ৰৈ থকা দেখিবলৈ পোৱা গৈছে আৰু নিজৰ ঘৰখনৰ পৰা যিসমূহ আছুতীয় সামগ্ৰী তেওঁলোকে উলিয়াইছে যাতে তেওঁলোকৰ ঘৰটো ভাঙিব আৰু এইটো মন্দিৰ এটা মন্দিৰ আৰু এই মন্দিৰটো এতিয়া ভাঙা যাব আৰু যাব পাৰে আৰু এনেধৰণে দেখুৱাইছোঁ পৰিৱেশটো আৰু আমি কিছু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম এগৰাকী মহিলা আছে আমি তেওঁলোকৰ কথা পাতিবলৈ চেষ্টা কৰোঁ বাইদেউ আপোনাৰ ঘৰ ভাঙিছে নেকি নাই মোৰ ভঙা নাই নাই ভঙা এনেধৰণে দেখুৱাইছোঁ আপুনি কৰি আৰে নে নাই নাই মই ইয়াতে ভাড়া থাকে চাব আহিছে নেকি এনে চাব আহিছোঁ এনে চাব আহিছে এনেধৰণে চাব আহিছে বাইদেউ আপুনি ইয়াৰে ইয়াতে থাকে আপুনি কি আপোনালোকৰ ঘৰ ভাঙিছে নেকি নাই ভঙা নাই ঠিক আছে এনেধৰণে দেখুৱাইছোঁ যে আজি ভাঙা সম্ভাৱনা আছে নেকি আপোনালোকৰ নাই আমাৰ ম্যাদি হয় কি ক'ব ইমান ঘৰ উচ্ছেদ চলাইছে কি ভাল হৈছে নে বেয়া ক'বলগীয়া কি আছে আৰু বেয়া ভাঙিলেতো ঘৰটো ভাঙিলেতো বেয়া লাগিবই ন অভিয়াছলি ন মানুহ ইমান কষ্ট কৰি ঘৰ এটা বনায় কিন্তু এতিয়া কি ক'ব এতিয়া চৰকাৰে চৰকাৰৰ কাম কৰিব বস্তুটো এনেকুৱা ন এটা ছিষ্টেমত চলে যিহেতু গোটেইখিনি বস্তু গতিকে ক'বলগা নাই আৰু চাই থাকিব লাগিব উপায়টো নাই আল্টিমেটলি ঘৰ এটা ভাঙিলে বেয়া লাগিবই ন মানুহ ইমান কষ্ট কৰি পেলাই বনায় ন ইমান টকা পইচা খৰচ কৰি পেলাই বনায় এতিয়া আৰু উপায় নাই আমি চাই থাকিব লাগিব চাব আহিছোঁ এনেধৰণে দেখুৱাইছোঁ এতিয়াও যিসমূহ বুলডোজাৰ আৰু সেই বুলডোজাৰসমূহ আনিয়ে থকা হৈছে আৰু এই পৰিৱেশটো দেখুৱাইছোঁ আৰক্ষী প্ৰশাসনৰ লোকক মোতায়েন কৰা হৈছে প্ৰায় 1000তকৈ অধিক আৰক্ষী প্ৰশাসনৰ লোকক মোতায়েন কৰা হৈছে আৰু এই যি অঞ্চলটো আছে এই অঞ্চলটোৰ এই পাৰে এতিয়া ইতিমধ্যে তেওঁলোকে উচ্ছেদ অভিযান আৰম্ভ কৰা নাই যদিও উচ্ছেদ অভিযানটো আৰম্ভ কৰিব খন্তেক সময়ৰ পিছতে দাদা আপুনি ইয়াৰে নেকি অঁ হয় আপোনাৰ ঘৰত উচ্ছেদ চলিছে নাই নাই মোৰ ঘৰৰ ভিতৰত এনেধৰণে দেখুৱাইছোঁ উচ্ছেদ অভিযানৰ যি সাজু কৰা হয় আৰু খন্তেক সময়ত চলিব এনেধৰণে যি বুলডোজাৰ আৰু সেই বুলডোজাৰসমূহ এতিয়া আনি থকা হৈছে আৰু খন্তেক সময়ৰ পিছতে এই স্থানত যি মই উপস্থিত হৈছোঁ সেই স্থানতো উচ্ছেদ অভিযান চলিব বুলি ইতিমধ্যে জানিব পাৰিছোঁ আৰু এই যি লাল দাগ দিয়া আছে বা তেওঁলোকে যিসমূহ সূতা পুতিছে আৰু সেই সূতা পোতা স্থানৰ যি ভিতৰৰ ভাগটো আৰু সেই ভিতৰৰ ভাগটোতে মই য'ত উপস্থিত আছোঁ সেই স্থানতে খন্তেক সময়ৰ পিছতে বুলডোজাৰ চলিব আৰু নিজেই নিজৰ ঘৰখন ভাঙি থকাও পৰিৱেশ আমি দেখিবলৈ পাইছিলোঁ আৰু এনেধৰণে পুৱাৰ পৰাই যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান আজিৰ দ্বিতীয় দিনাৰ উচ্ছেদ অভিযানৰ বাবে ইতিমধ্যে প্ৰশাসন সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু যি প্ৰশাসনৰ লোকসকল আছে সেই প্ৰশাসনৰ লোকসকলো ইতিমধ্যে আহি পাইছেহি যিহেতু আজি অলপ পলম হৈছে উচ্ছেদ অভিযান চলোৱা আৰু যিহেতু কালি পুৱাৰ পৰাই উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিলে কিন্তু আজি এতিয়া প্ৰায় 9:30 এতিয়াও উচ্ছেদ অভিযান তেওঁলোকে আৰম্ভ কৰা নাই কিন্তু খন্তেক সময়ৰ পিছতে তেওঁলোকে জনাইছে 10:00 উচ্ছেদ অভিযান আৰম্ভ কৰিব কিন্তু এই পৰিৱেশটো এনেধৰণে এতিয়া উচ্ছেদ যিসকল লোকসকল আছে সেই লোকসকলে এনেধৰণে যি নিজৰ ঘৰখন ভাঙা চাব আৰু খন্তেক সময়ৰ পিছতে আৰু এনেধৰণে হয় বিকাশ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কিছু সময়ৰ পাছতে শিলশাকত পুনৰ আৰম্ভ হ'ব GMDAৰ উচ্ছেদ অভিযান সহস্ৰাধিক আৰক্ষী সেনা জোৱান মোতায়েন কৰা হৈছে 30খনতকৈ অধিক বুলডোজাৰ সাজু হৈ আছে 400তকৈ অধিক ঘৰত পুনৰ বুলডোজাৰ চলিব উচ্ছেদ অভিযান 3দিনীয়াকৈ চলিব শিলশাকত আজি তাৰ দ্বিতীয় দিন পুনৰ সাজু হৈছে প্ৰশাসন